পাঁচ বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ প্ৰচাৰ অভিযানে লৈছে বিশেষ গতি। আটাইকেইটা সমষ্টিতেই শাসক বিৰোধীয়ে দিনে নিশাই চলাইছে প্ৰচাৰ। এই পাঁচ সমষ্টিৰ ভিতৰত আকৰ্ষণীয় সমষ্টি হৈছে বিহালী। বিহালীত বিজেপিৰ বিৰুদ্ধে এবাৰ এঘৰি যুঁজিবলৈ আগবাঢ়িছে কংগ্ৰেছ। বিজেপিৰ দুৰ্গস্বৰূপ বিহালীত কংগ্ৰেছ প্ৰাৰ্থী জয়ন্ত বৰাক জয়ী কৰাবলৈ সৰ্বশক্তিৰে ৰণত নামিছে সাংসদ গৌৰৱ গগৈ। গৌৰৱ গগৈয়ে বুধবাৰে বিহালীত প্ৰচাৰ চলায়। জয়ন্ত বৰাক লগত লৈ এনেদৰে ৰেলী কৰে গৌৰৱ গগৈয়ে। গৌৰৱ গগৈৰ লক্ষ্য বিহালীত কংগ্ৰেছ প্ৰাৰ্থীক জিকাবই লাগিব। বিজেপিক অগণতান্ত্ৰিক চৈৰাচৰী আখ্যা দি গৌৰৱ গগৈয়ে কংগ্ৰেছ প্ৰাৰ্থীক বিজয় কৰাবলৈ আহ্বান জনাইছে ৰাইজক। বিজেপিয়ে ভয় ভাবুকি দিছে। এই সমষ্টিত সোমাই মানুহৰ মাজত ভয় ভাবুকি দি মানুহক বিভ্ৰান্তিত পেলাবলৈ চেষ্টা কৰিছে। এতিয়া চামগুৰিৰ পিছত বিজেপি দলৰ দ্বিতীয় টাৰ্গেট হৈছে বিহালী সমষ্টি। আমি খবৰ লৈ আছোঁ, বিধায়কসকল যে আহিছে, মন্ত্ৰীসকল যে আহিছে, ক'ত তেওঁলোকে গৈছে আৰু কি ভাষা তেওঁলোকে ব্যৱহাৰ কৰিছে, আৰু প্ৰত্যেক ক্ষেত্ৰত তেওঁলোকৰ ভাষাত এজন ৰাজনীতিবিদৰ কথা আমি গম বা শুনা পোৱা নাই। তেওঁলোকৰ ভাষাত, তেওঁলোকৰ ব্যৱহাৰত গুণ্ডা বাহিনীৰ দৰে তেওঁলোকে কামখিনি কৰি আছে, ভাষা আৰু শব্দবোৰ ব্যৱহাৰ কৰি আছে। ছিডলি সমষ্টিত পুনৰ ইউ পি পি এলৰ দখলত ৰাখিবলৈ তৎপৰ ইউ পি পি এল আৰু বিজেপি। মন্ত্ৰী ইউজি ব্ৰহ্মই ইউ পি পি এল প্ৰাৰ্থী নিৰ্মল কুমাৰ বৰ্মৰ হৈ প্ৰচাৰ চলাইছে ব্যাপক ৰূপত। বিধায়ক লৰেঞ্চ ইছলাৰীও ব্যস্ত হৈ পৰিছে নিৰ্বাচনী প্ৰচাৰত। কাশীকুত্ৰা থুংকুবাৰীত প্ৰচাৰ চলাই বি পি এফক সমালোচনাৰে থকা সৰকা মন্ত্ৰী অশোক সিংঘলৰ। বি পি এফে ভয় ভাবুকিৰে ভোট আদায় কৰিছিল যে হাগ্ৰামাৰ সময়ত বি পি এফৰ মানুহে আহি কয় তোমালোকে ভোট দিলেও আমি জিকিম, তোমালোকে ভোট নিদিলেও আমি জিকিম, আৰু তোমালোকে ভোট দিব যাব নালাগে। ইলেকশ্যনৰ দিনা কোনো ভোট দিব নাযায়, যদি কোনোবা যায়ো আধা ৰাস্তাৰ পৰা ঘূৰাই দিয়ে যে তোমালোকৰ ভোট হৈ গ'ল যোৱা। চ' এইটো চলিছিল গণতন্ত্ৰ। হাতত বন্দুক লৈ গণতন্ত্ৰক হত্যা কৰা দল হ'ল বি পি এফ। আৰু এই বি পি এফ দলে কি মুখেৰে এতিয়া যেতিয়া শান্তি আহি গ'ল, বি পি এফৰ ভয় ভাবুকি কোনো নামানা হ'ল, কি মুখেৰে ভোটটো বিচাৰিব? ছিডলি সমষ্টিত বি পি এফৰ শুদ্ধ বসুমতাৰীক পৰাস্ত কৰিবলৈ ৰণকৌশল যুগুতাই আহিছে ইউ পি পি এল বিজেপিয়ে। ইউ পি পি এল প্ৰাৰ্থী নিৰ্মল কুমাৰ বৰ্ম আত্মবিশ্বাসী, ভোটাৰে বি পি এফক ভোট নিদিয়ে। এতিয়া সকলো ৰাইজে বুজিব পাৰিছে আগৰ চৰকাৰৰ নীতি আৰু বৰ্তমানৰ নীতি আকাশ পাতাল। গতিকে তেওঁলোকে কৈছে আমি এতিয়া বি পি এফৰ লগত নাই, এতিয়া যিজন চৰকাৰৰ মুৰব্বী আমাৰ ৰাইজৰ হকে, ছাত্ৰ ছাত্ৰীৰ হকে, দুখীয়া ৰাইজৰ হকে কাম কৰিব, তেওঁলোকৰ লগতে আমি থাকিম বুলি কৈ সৰহসংখ্যক ভোটদাতাসকলে আমাৰ ইউ পি পি দলৰ, মই ইউ পি পি এলৰ প্ৰাৰ্থী তথা আমাৰ মানে এন ডি এৰ প্ৰাৰ্থীয়ে মোকে মানে ভোটদান দিম বুলি সকলোৱে মানে প্ৰতিশ্ৰুতি বদ্ধ হৈছে। বি পি এফেও প্ৰচাৰ অভিযান তীব্ৰতৰ কৰিছে। ছিডলিত ইউ পি পি এল বি পি এফৰ তীব্ৰ প্ৰতিদ্বন্দ্বিতা হোৱাৰ সম্ভাৱনা। বি টি আৰৰ নিৰ্বাচনৰ পূৰ্বেই ছিডলি বিধানসভা সমষ্টিৰ উপ নিৰ্বাচন হৈ পৰিছে বিশেষ তাৎপৰ্যপূৰ্ণ। বিশ্বনাথৰ পৰা ত্ৰিবেণী বৰা আৰু কাজল গাঁৱৰ পৰা হেমলেট চন্দ্ৰ ৰায়, এন বি নিউজ।